আরে কমলাক্ষ দেৱ পুৰকে আস্ত কেইদিনমানৰ পাছত আপোনাক কব আমি ভোট দি আপোনাক জিকাও গতিকে আপোনাক টিকট কৰিব লাগে এবাৰ কব আপুনি ইলেকশ্যন চলিব নোৱাৰে সেইদিনটো কৰিমগঞ্জবাসীৰ কাৰণে বেছি দিন নাই এতিয়া যোনে দপদপাই কৈ থাকে যোনে দপদপাই ফুৰে যাৰ যাক মাথাত উঠাই লৈ যোনে ঘূৰি ফুৰিছে সেই মানুহবিলাকে আহাবাৰ কব তুমি আমাৰ মাথাৰ পৰা নামা ভৰিৰ তললৈকে যোৱা নহ'লে আমি তোমাক ইয়াতে উৰাই দিম হয়নে নহয় কওক কাৰণ সেইটো হ'বলৈ গৈ আছে সেইটো হ'বলৈ গৈ আছে সংখ্যা আমাৰ ইয়াত নাই কমলাক্ষ দেৱ পুৰকাষ্ট ডাঙৰে ভৱিষ্যতে মই আকৌ কৈছোঁ তেখেতে বেয়া পাব পাৰে মই একেবাৰে সঁচা কথা কৈ গৈছোঁ অহা ইলেকশ্যনত বা তাৰ পাছৰ ইলেকশ্যনত তেখেতে টিকট নাপায় মই গেৰাণ্টি লৈ পাব পাৰোঁ আৰে কমলাক্ষ দেৱ পুৰকাষ্ট কেইদিনমানৰ পাছত আপোনাক কব আমি ভোট দি আপোনাক জিকাওঁ গতিকে আপোনাক টিকট কিয় দিব লাগে এবাৰ কব আপুনি ইলেকশ্যন চলিব নোৱাৰে সেইদিনটো কৰিমগঞ্জবাসীৰ কাৰণে বেছি দিন নাই এতিয়া যোনে দপদপাই কৈ থাকে যোনে দপদপাই ফুৰে যাৰ যাক মাথাত উঠাই লৈ যোনে ঘূৰি ফুৰিছে সেই মানুহবিলাকে আহাবাৰ কব তুমি আমাৰ মাথাৰ পৰা নামা ভৰিৰ তললৈকে যোৱা নহ'লে আমি তোমাক ইয়াতে উৰাই দিম হয়নে নহয় কওক কাৰণ সেইটো হ'বলৈ গৈ আছে সেইটো হ'বলৈ গৈ আছে সংখ্যা আমাৰ ইয়াত নাই কমলাক্ষ দেৱ পুৰকাষ্ট ডাঙৰে ভৱিষ্যতে মই আকৌ কৈছোঁ তেখেতে বেয়া পাব পাৰে মই একেবাৰে সঁচা কথা কৈ গৈছোঁ অহা ইলেকশ্যনত বা তাৰ পাছৰ ইলেকশ্যনত তেখেতে টিকট নাপায় মই গেৰাণ্টি লৈ পাব পাৰোঁ আৰে কমলাক্ষ দেৱ পুৰকাষ্ট কেইদিনমানৰ পাছত আপোনাক কব আমি ভোট দি আপোনাক জিকাওঁ গতিকে আপোনাক টিকট কিয় দিব লাগে এবাৰ কব আপুনি ইলেকশ্যন চলিব নোৱাৰে সেইদিনটো কৰিমগঞ্জবাসীৰ কাৰণে বেছি দিন নাই এতিয়া যোনে দপদপাই কৈ থাকে যোনে দপদপাই ফুৰে যাৰ যাক মাথাত উঠাই লৈ যোনে ঘূৰি ফুৰিছে সেই মানুহবিলাকে আহাবাৰ কব তুমি আমাৰ মাথাৰ পৰা নামা ভৰিৰ তললৈকে যোৱা নহ'লে আমি তোমাক ইয়াতে উৰাই দিম হয়নে নহয় কওক কাৰণ সেইটো হ'বলৈ গৈ আছে সেইটো হ'বলৈ গৈ আছে সংখ্যা আমাৰ ইয়াত নাই কমলাক্ষ দেৱ পুৰকাষ্ট ডাঙৰে ভৱিষ্যতে মই আকৌ কৈছোঁ তেখেতে বেয়া পাব পাৰে মই একেবাৰে সঁচা কথা কৈ গৈছোঁ অহা ইলেকশ্যনত বা তাৰ পাছৰ ইলেকশ্যনত তেখেতে টিকট নাপায় মই গেৰাণ্টি লৈ পাব পাৰোঁ